নামে শুভ খুঁজিলে মোৰ দুহাতে দি থকা তৰিৰ খবৰ আহে মুহাতে মোৰ বহু যুগৰে আচোন এধাৰো ভাষা মোৰ বহু দিনৰে আপোন নিজানৰ গান মোৰ শেষ হ'ব ভাবোঁ তোমাৰ বুকুত মায়াবিনী ৰাতিৰ বুকুত দেখা পালোঁ তোমাৰ ছবি ধৰা দিলা গোপনে আহি হিয়াৰ পুৰত তুমি যে মোৰ শুকান বৰত মিলনৰে চেঁচা টোপাল নামি অহা ৰ'দৰে আজি ৰঙীয়া বতাহ আহিছিল ইয়াত এক পূৰ্ণ দৈৰ্ঘ্যৰ জীৱন্ত ৰূপত সজোৱা এক প্ৰতিমূৰ্তি জীৱনত উন্মোচন কৰা হ'ল আৰু এনেদৰে অসমৰ বিভিন্ন স্থানত বহুজনে বহু ধৰণে কৰি আছে জুবিনক জীয়াই ৰখাৰ এটা প্ৰচেষ্টা তেওঁ কায়িক অনুপস্থিতিক আমাৰ সাধ্য অনুসাৰে সাকাৰ ৰূপ দি আমাৰ মাজত ৰখাৰ এটা প্ৰচেষ্টা সকলোৰে তেওঁক অমৰ কৰি ৰখাৰ এটা প্ৰচেষ্টা প্ৰতিমূৰ্তি আমি সকলোৱে প্ৰতিমূৰ্তিটো দেখি এইটো কাৰণেই মানে যুগ যুগান্তৰলৈ যেনেকৈ বহু দিনলৈ এটা প্ৰতিমূৰ্তি থাকি যাব আৰু সেইকাৰণে কেৱল নতুন প্ৰজন্ম যিমান আহি থাকিব তেওঁলোকে কোন সেই কথাটো জানিবলৈ চেষ্টা কৰিব গতিকে সেইবাবে প্ৰতিমূৰ্তি খুবেই প্ৰয়োজন এটা ডাঙৰ আহিলা কিন্তু তাৰোপৰি আমি তেওঁৰ সত্তাক তেওঁৰ আদৰ্শক তেওঁৰ কৰ্মৰাজি তেওঁৰ সৃষ্টিৰাজি তেওঁৰ সাধনাৰ চৰ্চা যিমান কষ্ট আৰু ত্যাগ তেওঁ কৰিছে এই সকলোবোৰ আৰু তেওঁৰ প্ৰচেষ্টা যে অসমক তেওঁৰ যিটো ভালপোৱা অসমৰ প্ৰতি যিটো আৱেগ তেওঁ নিজক সম্পূৰ্ণ অৰ্পণ কৰাৰ যিটো হেঁপাহ আৰু অসমীয়া মানুহখিনিক লৈ যিটো আৱেগ এই গোটেই কথাবোৰ কিন্তু সমান্তৰালভাৱে অকল প্ৰতিমূৰ্তি বুলিয়ে নহয় সমান্তৰালভাৱে চলি যাব লাগিব তেওঁৰ সাধনাৰ চৰ্চাক আমিও সাধনাৰ চৰ্চা কৰিব লাগিব আৰু সেইখিনিক আমি সংৰক্ষিত কৰি সুৰক্ষিত কৰি কেনেকৈ আমি প্ৰজন্মৰ পৰা প্ৰজন্মলৈ আমি ৰাখি যাব পাৰোঁ কাৰণ অসমৰ সাংস্কৃতিক জীৱনৰ বাবে সমাজ জীৱনৰ বাবে এক আধাৰস্বৰূপ নহয় এই গোটেই সমলবোৰ আমি ৰাখিব লাগিব আৰু আমি উদ্ধাৰ কৰিব লাগিব কাৰণ বহুত কাম তেওঁ কৰি থৈ গ'ল তেওঁ একেবাৰে চুটি জীৱনকাল মই ক'বলৈ গ'লে আৰু কৰ্মজীৱনকালটোও বহুত চুটি তেওঁ কাৰণ 33 বছৰত মানুহে ইমানখিনি হয়তো 90 বছৰ 100 বছৰ জীয়াই থাকিও কৰিব নোৱাৰে যিটো তেওঁ 52 বছৰ তেওঁৰ জীৱনকালত তেওঁ কৰিছে গতিকে এই সকলোবোৰ বহু বস্তু ক'ৰবাত লুকায়ো আছে ক'ৰবাত কাৰোবাৰ হাতত আছে এই সকলোবোৰ আমি উদ্ধাৰ কৰা কিন্তু অকলে আমি নোৱাৰোঁ সেৱা জুবিন গাৰ্গ ট্ৰাষ্টে সেইটো নোৱাৰে সেয়া সমগ্ৰ অসমৰ ৰাইজে কৰিব লাগিব আপোনালোকৰ সংবাদ মাধ্যমেও সেয়া সহায় কৰিব লাগিব প্ৰতিজনে যদি সেইখিনি কৰিবলৈ চেষ্টা কৰে তেওঁক জীয়াই ৰখাৰ আটাইতকৈ ডাঙৰ এক পথ হ'ব সেয়া